সোতৰ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছো। এ, বি আৰু চি বিন্দুৰ অৱস্থান ভেক্টৰ ক্ৰমে এ বি চি বিন্দুৰ অৱস্থান ভেক্টৰ দিয়া আছে। দেখুওৱা যে বিন্দু তিনিটাই এটা সমকোণী ত্ৰিভুজ গঠন কৰে। তেনেধৰণৰ এটা প্ৰব্লেম এক্সাম্পলত কৰি থোৱা আছিলে, এক্সাম্পল 12ত একেধৰণৰ এটা প্ৰব্লেম ছল্ভ কৰি থোৱা আছে। আপোনালোকে এবাৰ চাব এই প্ৰব্লেমটো। এতিয়া যিহেতু কুৱেশ্যনটোত কোৱা হৈছে যে সমকোণী ত্ৰিভুজ গঠন কৰে বুলি দেখুৱাব লাগে, এতিয়া সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত আমি পাইথাগোৰাছৰ উপপাদ্য পাইছিলোঁ। পাইথাগোৰাছৰ উপপাদ্যটো আছিলে যে সমকোণী ত্ৰিভুজৰ অতিভুজ বৰ্গ ইকুৱেল ভূমি বৰ্গ প্লাছ উন্নতি বৰ্গ বা লম্ব বৰ্গ। এতিয়া এই ত্ৰিভুজটোৰ ক্ষেত্ৰত আমি অতিভুজ কোণডাল, ভূমি কোণডাল, উন্নতি বা লম্ব কোণডাল আমি নাজানো। প্ৰথমে বাহুখিনিৰ মান আমি নিৰ্ণয় কৰি ল'ম। মান নিৰ্ণয় কৰাৰ পাছত আমি চাম যে দুটা বাহুৰ বৰ্গ যোগ কৰি পেলাই আমি তৃতীয়টো বাহুৰ বৰ্গৰ সমান মান পাওঁ নেকি, আৰু যদি পাওঁ তেতিয়াহ'লে আমি গম পাম যে এইটো এটা সমকোণী ত্ৰিভুজ গঠন কৰে। গতিকে প্ৰথমতে আমি বাহুবিলাকৰ মান নিৰ্ণয় কৰি ল'ম। এ বি চি তিনিটা বিন্দু লৈ লৈছোঁ মই। এতিয়া ইয়াত কুৱেশ্যনটোত অৱস্থান ভেক্টৰ দিয়া আছে, এ বি চি বিন্দু তিনিটাৰ অৱস্থান ভেক্টৰ দিয়া আছে। এতিয়া অৱস্থান ভেক্টৰ বুলি কওঁতে আমি অৰিজিনৰ লগত কানেক্ট কৰিব লাগিব। অ এ তাৰ অৱস্থান ভেক্টৰ 3i কেপ মাইনাছ 4j কেপ মাইনাছ 4k কেপ, আৰু এই অৱস্থান ভেক্টৰটোক এ ৰে সূচাইছে। বি অৱস্থান ভেক্টৰ দিয়া আছে, তাক বি ৰে সূচাইছে। বি দিয়া আছে বি ইকুৱেল 2i কেপ মাইনাছ জে কেপ প্লাছ কে কেপ, আৰু চিৰ কাৰণে অৱস্থান ভেক্টৰ দিয়া আছে চি ভেক্টৰ আই কেপ মাইনাছ 3j কেপ মাইনাছ 5k কেপ। এতিয়া এ বি চি যদি আমি কানেক্ট কৰোঁ, আমি দেখুৱাব লাগে যে এ বি চি এইটো এটা সমকোণী ত্ৰিভুজ বুলি। এতিয়া আমি বাহুবিলাকৰ ত্ৰিভুজটো গঠন কৰা বাহুবিলাকৰ মানবিলাক চাম। প্ৰথমে এ বি বি চি চি এ, প্ৰথমে যদি আমি এ বি চাওঁ, গতিকে এ বিৰ মানটো যদি আমি উলিয়াবলৈ যাওঁতে আমাক এ বি ভেক্টৰটো লাগিব। এ আৰু বি বিন্দু সংযোগী ভেক্টৰটো আমাক লাগিব, কাৰণ ইয়াতো অৱস্থান ভেক্টৰবিলাকহে দিয়া আছে। এতিয়া এ বি বিন্দু সংযোগী ভেক্টৰটো আমি নিৰ্ণয় কৰিম। এ বি নিৰ্ণয় কৰিবলৈ যাওঁতে আগতে এনেধৰণৰ প্ৰব্লেম কৰিছিলোঁ যে দুটা বিন্দু সংযোগী ভেক্টৰটো কেনেধৰণে নিৰ্ণয় কৰা হয়, প্লাছ মাইনাছ 1 মাইনাছ 4 তাৰমানে প্লাছ 4 হৈ গ'ল ইনটু জে কেপ প্লাছ 1 মাইনাছ 4, মাইনাছ মাইনাছ 4 হ'লে প্লাছ 4 হ'বগৈ কে কেপ। চ' আমি পালোগৈ মাইনাছ আই কেপ প্লাছ 3j কেপ প্লাছ 5k কেপ, এইটো আচলতে ইয়াত থাকিব। এতিয়া আমি ইয়াৰ মানটোহে নিৰ্ণয় কৰিবলৈ গৈ আছোঁ। মান নিৰ্ণয় কৰিলে হ'ব ৰুট অভাৰ মাইনাছ 1² প্লাছ 3² প্লাছ 5² ৰুট অভাৰ 1 + 9 প্লাছ 25, আমি পামগৈ ৰুট অভাৰ 35। তাৰপিছত আমি বি চি আৰু চি এ এই দুটা বাহুৰ কাৰণে আমি উলিয়াব লাগিব। বি চিৰ কাৰণে যদি আমি উলিয়াওঁ, চি মাইনাছ বি কৰি দিব 1 - 2i কেপ প্লাছ মাইনাছ 3 মাইনাছ মাইনাছ মানে প্লাছ 1j কেপ প্লাছ মাইনাছ 5 মাইনাছ 1k কেপ।
সো আমি পামগে মাইনাস আই কেপ মাইনাস টু জে কেপ মাইনাস সিক্স কে কেপ। মানটো লাগে যিহেতু আমাক, সো মানটো উলিয়ালে হবগে রুট ওভার মাইনাস ওয়ান স্কোয়ার প্লাস মাইনাস টু স্কোয়ার প্লাস মাইনাস সিক্স স্কোয়ার। সো আমি পামগে রুট ওভার 41। তারপর আহিলে সিএ, সিএ প্রথমে ভেক্টরটো আমি নির্ণয় করে লব লাগিব। এ মাইনাস সি করব, এ মাইনাস সি করলে ফাইনাল ভেক্টর মাইনাস ইনিশিয়াল ভেক্টর ইয়াত আহিব এ মাইনাস সি, যেহেতু থ্রি মাইনাস ওয়ান ইন্টু আই কেপ প্লাস মাইনাস ফোর মাইনাস মাইনাস থ্রি গতি প্লাস থ্রি জে কেপ প্লাস মাইনাস ফোর মাইনাস মাইনাস প্লাস ফাইভ কে কেপ। সো ইয়াত থাকিব টু আই কেপ প্লাস সো মাইনাস জে কেপ প্লাস কে কেপ রুট ওভার টু স্কোয়ার প্লাস মাইনাস ওয়ান স্কোয়ার প্লাস ওয়ান স্কোয়ার। সো ইয়াত এনসারটো ওলাব ফোর ফাইভ সিক্স। এটা মানবিলাক আপনাদের লক্ষ্য করক, মানবিলাক কেন ধরনের মান পাইছে আপনাদের। প্রথমতে এ বি, এ বি পাইছিলে তারপর উলিয়াইছিলে বি সি, তারপর উলিয়ালে সি এ। সো এ বি আসলে রুট ওভার 35, বি সি আসলে 41, আর সি এ আমি পালোগে রুট ওভার 6। এটা পাইথাগোরাসের উপপাদ্য অনুসরি যদি আমি চাও, যিকোনো দুটা মানৰ বৰ্গৰ যোগফল তৃতীয়টোৰ মানৰ বৰ্গৰ সমান, সেইটো ইয়াত প্ৰযোজ্য হ'বনে নহয়? নিশ্চিতভাৱে হ'ব। 35 প্লাছ 6 কৰিলে 41 পাবগৈ। পাইথাগোৰাছৰ উপপাদ্যৰ সহায়ত বা অনুসৰি আমি দেখাব পাৰোঁ যে বি চি স্কুৱেৰ ইকুৱেল এ বি স্কুৱেৰ প্লাছ চি এ স্কুৱেৰ। আৰু আপোনালোকে চাই লওক হয় নহয়, বি চি, বি চি কিমান আছিলে 41 স্কুৱেৰ, এ বি কিমান আছিলে 35 ৰুট অভাৰ 35 স্কুৱেৰ, চি এ কিমান আছিলে ৰুট 6 স্কুৱেৰ। গতিকে ইফালে থাকিলে 41 আৰু ইফালে 35 প্লাছ 6, যিটো স্কুৱেৰ আছে ৰুটবিলাক উঠি যাব 41, ইফালেও হ'লগৈ 41। এইখিনি কৰি দিয়াৰ প্ৰয়োজন নাই, এইখিনিলৈকে আপোনালোকে লিখিলেই হ'ল পাইথাগোৰাছৰ উপপাদ্যৰ সহায়ত। গতিকে প্ৰমাণিত হ'ল যে এ বি চি বিন্দু তিনিটাই সমকোণী ত্ৰিভুজ এটা গঠন কৰে বা গঠন কৰিছে। কুৱেশ্যন 18ত দিয়া আছে যে এ বি চি ত্ৰিভুজত চিত্ৰ দেখুৱাই দিছে তলৰ কোণটো সত্য নহয়। এতিয়া এ বি চি এই ত্ৰিভুজটোৰ পৰা আপোনালোকে কি সিদ্ধান্ত ল'ব পাৰিব? ট্ৰায়েংগল মেথড ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে ৰিজাল্টেণ্ট এ চি পাবৰ কাৰণে আমি কি কৰিব লাগিব? এ বি প্লাছ বি চি, এ বি প্লাছ বি চি কৰিলে আমি এ চি পামগৈ। গতিকে চিত্ৰটোৰ পৰা আমি পাম এ বি প্লাছ বি চি ইকুৱেল টু এ চি। গতিকে চিত্ৰটোৰ পৰা আমি এইটো পালোঁ, ৰিজাল্টেণ্ট এ চিটো আমি এ বি আৰু বি চিক যোগ কৰি পেলাই পালোঁ। ট্ৰায়েংগল মেথডৰ কথা ফিজিক্সত পাইছিলে আপোনালোকে অলৰেডি। এতিয়া এটো দিছে কি, এ বি প্লাছ বি চি প্লাছ চি এ ইকুৱেল জিৰ', এইটো কাৰেক্ট হ'বনে নহয়? ঠিক আছে, আমি এইটোতো পালোঁ, ইয়াৰ পৰাই আমি উলিয়াম এ বি প্লাছ বি চি, এইটো যদি আমি এইফালে লৈ আনো তেতিয়া হ'ব মাইনাছ এ চি হ'ব এইফালে লৈ আনিলে ইকুৱেল জিৰ'। কিন্তু ইয়াত লিখিছে কি, চি এ ভেক্টৰবিলাকে অৰ্ডাৰ মানে,
সো এবি প্লাস বিসি, ইয়াত যদি এ সি টু, এ সি টু আমি সি এ হিসাবে লিখো, তাহলে কি আহিব আগত মাইনাস সাইনটা আহিছে, এইটো থাকিব, এইটো মাইনাস, এইটো সোঁফালৰ পৰা আমি বাওঁফালে লৈ আনিছোঁ, সো মাইনাসটো আহিছে, সো ইয়াৰ আগত মাইনাস চিনটা আহি যাব, আমি যেটা ক্ৰমটো ওলোটাই দিম, এ সি হৈ আছে, আমি সি এ কৰিছোঁ, সো মাইনাসটা আহিব, তেতিয়া আমি কি পামগৈ, এ বি প্লাস বি সি মাইনাস মাইনাস প্লাস সি এ, সো তেতিয়াহ'লে এইটো কাৰেক্ট হয়, আমাক ইনকাৰেক্টটো বাছিব দিছে। তাৰ পাছৰটো চাওঁ, বি মাইনাস এ সি দিয়া আছে, এ বি প্লাস বি সি মাইনাস এ সি, এইটো ইয়াত ওলাই আছে, কাৰণ এ বি প্লাস বি সি প্লাস এ সিটো আমি চিত্ৰটোৰ পৰা পাইছিলোঁ, সোঁফালৰ পৰা বাওঁফালে লৈ আনিলে ইয়াত মাইনাস এ সি আহিব, গতিকে এইটো কাৰেক্ট, মানে বিটো কাৰেক্ট। চি টো চাওঁ এতিয়া, এ বি প্লাস বি সি মাইনাস সি এ, মাইনাস সি এ হ'ব পাৰে জানো, মাইনাস সি এ, কাৰণ প্লাস সি এটো কাৰেক্ট হয়, মাইনাস সি এটো কোনো কাৰণতে কাৰেক্ট হ'ব নোৱাৰে, এইটো ইয়াতে ওলাই আছে, এ বি প্লাস বি সি প্লাস সি এ সেইটো কাৰেক্ট, এ বি প্লাস বি সি মাইনাস সি এ এইটো কেতিয়াও হ'ব নোৱাৰে, এইটো ইনকাৰেক্ট চি টো। তারপর ডি টু, ডি টু চাই লো আমি, তেতিয়াহলে এ বি মাইনাস সি বি প্লাস সি এ, এ বি প্লাস বি সি আমি পাইছিলো, এইটো ইজ ইকুয়াল এ সি, সো এটা ডি দিয়া আছে কি, এ বি মাইনাস সি বি, এইটো যদি আমি উল্টাই দিওঁ ডেফিনেটলি কি হ'ব, মাইনাস চেন্টা আহি যাব, যিটো ক্ৰমটো উল্টাই দিছোঁ ন, বি সি ঠাইত আমি সি বি লিখিছোঁ, সো এখন মাইনাস চেন্টা আহি যাব, ইকুয়েল এ সি, এতিয়া ইয়াত কৈছে যে প্লাস সি এ, এতিয়া আমি যদি এইটো সি এ কৰি দিওঁ, এ বি মাইনাস সি বি, এইটো যদি আমি সি এ কৰি দিওঁ, তেতিয়াহ'লে কি হ'ব, মাইনাস চিন্তা আহি যাব, সি এ উল্টা কৰি দিছোঁ ন, তাৰপিছত এ বি মাইনাস সি বি ইকুৱেল চাইনৰ বাওঁফালে আনিছে, ইয়াক বাওঁফালে ৰাখিছে, চ' সেইকাৰণে এইটো আমি বাওঁফালে যদি লৈ আনো, তেতিয়া হ'ব প্লাস সি এ ইকুৱেল জিৰ', সো এইটো কি হ'ব, কাৰেক্ট হ'ব, সো ইয়াত ইনকাৰেক্টটো বাছিব দিছিলে, ইনকাৰেক্টটো হৈছে সি, অপশ্যন সি। কুৱেশ্যন 19, যদি এ আৰু বি দুটা একেৰেখীয় ভেক্টৰ, তলৰ কোনটো সত্য নহয়, ইয়াতো এই ইনকাৰেক্টটোৱে বাছিব দিছে, এতিয়া একেৰেখীয় ভেক্টৰ বুলি ক'লে আমি জানো যে দুটা ভেক্টৰ একেৰেখীয় হ'ব কাৰণে সিহঁতৰ মাজৰ কোণটো কিমান হ'ব লাগিব, 0 ডিগ্ৰী বা 180 ডিগ্ৰী, এতিয়া এ দিয়া আছে বি ইকুৱেল লেমডা এ, আৰু কৈছে যে লেমডা যিকোনো স্কেলাৰ, তেতিয়াহ'লে হ'ব নাই, চ' ডেফিনেটলি হ'ব, যদি সম্পৰ্কবিলাক এনেকুৱা হয়, বি ইকুৱেল টুৱাইচ আলফা টুৱাইচ এ, বা বি ইকুৱেল থাইচ এ, লাগিলে টুৰ আগত পজিটিভ নিগেটিভ যিয়ে নাথাকক, চ' এনেধৰণৰ সম্পৰ্কবিলাকত এ বি এই দুইটা ভেক্টৰ একেৰেখীয় ভেক্টৰ হ'ব, বি ইকুৱেল টুৱাইচ এ তাৰমানে কি বুজাইছে, বুজিছে যে এটা ভেক্টৰ এ, গতিকে এ ভেক্টৰটোৰ লগত বি ভেক্টৰ সম্পৰ্ক কেনেকুৱা, যে এ ভেক্টৰৰ দুগুণ, বি ভেক্টৰটো এ ভেক্টৰৰ দুগুণ, আৰু যদি মাইনাছ টুৱাইচ এ হয় তেতিয়া কেনেকুৱা হ'ব, এইটো এ ভেক্টৰ মাইনাছ টুৱাইচ এ হ'লে হ'ব, এইটো বি ভেক্টৰ, এ বি সম্পৰ্কটো এনেকুৱা মাইনাছ টুৱাইচ এ, তেনে ক্ষেত্ৰত ডাইৰেকশ্যনটো উল্টা হ'ব, আৰু এইটোৰ ক্ষেত্ৰত সম্পৰ্কটো এনেকুৱা বি ইকুৱেল টুৱাইচ এ, গতিকে কোনবিলাক চাওক 0 ডিগ্ৰী, ইয়াত কোনবিলাক 180 ডিগ্ৰী, চ' এইটো কাৰেক্ট, আমাক বাছিব দিছে ইনকাৰেক্টটো, বি দিয়া আছে এ ইকুৱেল প্লাছ মাইনাছ বি,
এইটোতো হ'বই। যদি এই লেমডাৰ ঠাইত ওৱান হয়, লেমডাৰ মানটো ওৱান হয়, তেতিয়া অভিয়াছলি হ'ব। এ ইকুৱেল বি হ'লে কিমান হ'ব? দুইটাৰ এ ইকুৱেল বি, তাৰমানে ডাইৰেকশ্যন আৰু মান দুইটা সমান, সেইটো আমি ইকুৱেল ভেক্টৰ বুলিও ক'ব পাৰোঁ এ বি। আৰু যদি এনেকুৱা হয় এ ইকুৱেল মাইনাছ বি হয়, তেতিয়াহ'লে এইটো আমি কি বুলি ক'ম, নিগেটিভ ভেক্টৰ বুলি ক'ম। দুইটা ক্ষেত্ৰতে কি হ'ব, থিটা মানটো 0 ডিগ্ৰী আৰু 180 ডিগ্ৰী, চ' এই দুটা তেতিয়া একেৰেখ ভেক্টৰ হ'ব। কুৱেশ্যন চিটো কৈছে যে এ বিৰ অনুৰূপ উপাংশ সমানুপাতিক, তেনে ক্ষেত্ৰত এ বি একেৰেখ ভেক্টৰ হ'বনে নাই? অনুৰূপ উপাংশ সমানুপাতিক, আই কেপ প্লাছ 3 জে কেপ প্লাছ 5 কে কেপ, ঠিক আছে। এতিয়া বিটো লৈছোঁ তাৰ সমানুপাতিক, তাৰ দুগুণ 3 গুণকৈ আমি লৈছোঁ, 6 আই কেপ প্লাছ 9 জে কেপ প্লাছ 15 কে কেপ। চ' ইয়াৰ আপোনালোকে স্কেলাৰ উপাংশবিলাক চাওক, ইয়াৰ 3 গুণ আৰু 3 3 টাইমছ 9 হৈছে, 5টো 3 টাইমছ কৰিছোঁ 15 হৈছে। চ' সমানুপাতিকত আছে উপাংশবিলাক, অনুৰূপ উপাংশবিলাক সমানুপাতিকত আছে। এনেকুৱা ক্ষেত্ৰত যিটো দুগুণ 3 গুণৰ কথা অলৰেডি কোৱা হৈছিলে, চ' নিশ্চিতভাৱে এ বি ভেক্টৰ দুটা একেৰেখে হ'ব। তাৰ কুৱেশ্যন ডিটো আছে যে দুয়োটা ভেক্টৰ এ বিৰ দিশ একে কিন্তু মান বেলেগ বেলেগ। এতিয়া দিশ একে বুলি কৈছে, দিশ একে হ'লেও হ'ব নহ'লেও বিপৰীত দিশত থাকিলেও হ'ব, একে দিশত থাকিলেও নাইবা বিপৰীত দিশত থাকিলে আমি একেৰেখ ভেক্টৰ হিচাপে বিবেচনা কৰিম। এতিয়া দিশটো একে বুলি কৈছে কিন্তু দিশ একে হ'বই লাগিব বুলি তেনেকুৱা কথা নাই, বিপৰীত দিশত থাকিলেও হ'ব। গতিকে এ বি চি ডি এই 4টা অপশ্যনৰ ভিতৰত ডিটো ইনকাৰেক্ট, ডিটো শুদ্ধ নহয়, আৰু আমাক সেইটোৱে বাছিব দিছিলে যিটো সত্য নহয়। ইয়াত ডিটো সত্য নহয়।